Just wanna be with you. হেল্ল' এভৰিৱান, আই এম হিমাক্ষী এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, কুশলে আছে আৰু ময়ো ভালে আছোঁ। আৰু বহু দিনৰ পিছত এটা দীঘলীয়া ভিডিঅ' লৈ আহিছোঁ, কাৰণ ভিডিঅ' বনোৱা হয় কিন্তু বেছিভাগ শ্বৰ্ট ভিডিঅ'ই বনোৱা হয়, সময় মিলাব নোৱাৰোঁ সেইটো কাৰণে। আৰু যিয়ে নহওক, মোৰ তৰফৰ পৰা সমূহ অসমবাসীলৈ ফাকুৱা আৰু দৌল উৎসৱৰ আন্তৰিক ওলগ যাচিলোঁ। আবিৰৰ ৰঙে সকলোৰে মন প্ৰাণ ৰঙীন কৰক, তাকে কামনা কৰিলোঁ। আজি এভাকাডো টোষ্ট বনাইছিলোঁ, সেইকাৰণে ভাবিলোঁ যে আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। আৰু খাবলৈ সঁচাকৈ বহুত টেষ্টি হৈছিলে। এভাকাডোৰ আপোনালোকৰ কেনেকৈ, মই ইয়াতে কৈ দিওঁ যে আপোনালোকে যদি বজাৰত যায় কেনেকৈ গম পাব কোনটো পকা আৰু কোনটো পকা নহয়। যেতিয়া পকে তেতিয়া একচুৱেলি এনেকুৱা ক'লা হৈ যায় একেবাৰে, আৰু যেতিয়া নপকে তেতিয়া সেউজীয়া, আপুনি দেখা পাব সেউজীয়া হৈ থাকে। যিকেইটা সেউজীয়া, যদি আপোনালোকে ভাবিছে কেইদিনমান পিছত খাম তেতিয়া সেউজীয়া এভাকাডো লৈ আহিব পাৰে। আৰু যদি ভাবিছে যে আজিয়ে খাম তেতিয়াহ'লে যিটো অকণমান কলচুৱা হৈছে সেইকেইটা লৈ আহি লগালগ বনাব পাৰে। চ' মই ভাবিছিলোঁ যে এটা এটাকৈ বনাম, কিন্তু কি হ'ল দুটাই বেছিয়ে পকি গ'ল, আনাৰ কেইবাদিনো হৈছে, সেইটো কাৰণে উপায় নাই বনাবলগীয়া হ'ল। কিন্তু এভাকাডো কেইটা ইমানেই বেছি পকিছে মানে মোৰ একদম মানে কষ্ট হোৱা নাই মানে ওলাবৰ কাৰণে। চ' এনেকৈ দুফাল কৰি ল'ব, আৰু দুফাল কৰি লৈ জাষ্ট যিখন চুৰিৰে সেই গুটিটোত অকণমান কাটি তাৰপিছত টুইষ্ট কৰি দিব, তেতিয়া ধুনীয়াকৈ গুটিটো ওলাই আহে। আৰু ওলাৰ পিছত যিহেতুকে বহুত পকি আছে সেইটো কাৰণে চামুচেৰে বহুত ধুনীয়াকৈ ওলাই আহিছে, মোৰ একো কষ্ট হোৱা নাই। আৰু তাৰপিছত কি কৰিলোঁ, এখন কাটা চামুচ ল'লোঁ, এখন কাটা চামুচেৰে লৈ ধুনীয়াকৈ ইয়াৰ পেষ্ট বনালোঁ। চ' পেষ্টটো একেবাৰে ভালকৈ বনাব যাতে গোটা গোটা থাকি নাযায়। ত' ইয়াত মই অলৰেডি ভিডিঅ'টোত একচুৱেলি সেইখিনি ৰেকৰ্ড কৰা নহ'ল। ইয়াত মই বেছি নহয়, সামান্য এটা বিলাহী দিছোঁ, ধুনীয়াকৈ ফাইনকৈ শ্বপিং কৰিছোঁ, এটা জলকীয়া, তাৰপিছত অকণমান ধনিয়া আৰু এটা পিঁয়াজ দিছোঁ। আৰু তাৰপিছত জাষ্ট অকণমান নিমখ আৰু অকণমান হালধি একেবাৰে অকণমান দিছোঁ, নিমখ অকণমান দিছোঁ, আৰু অকণমান সোৱাদ অনুযায়ী ব্লেক পেপাৰ দিছোঁ। চ' সেইটো আপোনালোকৰ ওপৰত কেনেকুৱা কিমান মছলা দিয়ে, মই বেছি মছলা দিব বিচৰা নাই, নহ'লে কি হয় এভাকাডোৰ যিটো ৰিয়েল টেষ্ট হয় সেই টেষ্টটোৱে নাথাকিব। তো পেষ্টটো মই ৰেডি কৰি এটা ছাইডত ৰাখি দিলোঁ। তাৰে পিছত মই ব্ৰেড কেইখন ধুনীয়াকৈ মই সেকি ল'লোঁ। চ' আপোনালোকে বাটাৰে সেকিব পাৰে, কিন্তু মই ঘিৰে কৰিছোঁ। মোৰ নাজানো, মোৰ ঘি ভাল লাগে, সেইটো কাৰণে ঘিৰে ধুনীয়াকৈ সেকি ল'লোঁ। সেকি লোৱাৰ পিছত এতিয়া মোৰ এয়া ব্ৰেড ৰেডি। এতিয়া ৰেডি কৰি ৰখা এভাকাডোৰ পেষ্ট মই ধুনীয়াকৈ গোটেইকেইখন ব্ৰেডতে লগাই যাম। আৰু ইয়াত টেক্সচাৰটো দেখিবলৈ পাইছে বহুত ধুনীয়া হয়, একেবাৰে আমাৰ বাটাৰৰ নিচিনা। সেইটো মানে লগাবৰ কাৰণে মানে বেছি এটা কষ্ট নহয়, মানে খুব ধুনীয়াকৈ ব্ৰেডত লাগি যায়। এতিয়া চাওক, প্ৰায় মোৰ এভাকাডো টোষ্ট ৰেডি। মই ইয়াত এটা ছাইডতে লগাইছোঁ। চ' আপোনালোকে এভাকাডো চেণ্ডউইচৰ নিচিনাও কৰিব পাৰে। ইয়াৰ ওপৰত আৰু এখন ব্ৰেড সেকি ধুনীয়াকৈ তেনেকৈ দিব পাৰে, তেতিয়া এভাকাডোৰ মানে চেণ্ডউইচ হৈ যাব। চ' খাবলৈ খুবেই টেষ্টি হৈছিলে আৰু ইমান ছফ্ট, আৰু চবতকৈ ভাল কথা বহুত বেছি সহজ হয়। ইয়াত একোৱে কৰিব নালাগে, একো ভাজিবৰে দৰকাৰ নাই, খালি ব্ৰেড কেইখন ধুনীয়াকৈ সেকি ল'ব। আৰু গোটেইখিনিতো আপোনালোকে দেখিছে, গোটেইখিনি মই কেঁচা বস্তুৱেই ইয়াত দিছোঁ। আৰু এভাকাডো আমাৰ হেল্থৰ কাৰণে খুবেই উপকাৰী হয়। আকৌ নেক্সট ডে মৰ্ণিং যিখিনি পেষ্ট থাকি গৈছিলে, কাৰণ মই আপোনালোকক দেখুৱাইছোঁ দুটা এভাকাডোৰ পেষ্ট বহুতখিনি হৈছিলে। চ' নেক্সট ডে মৰ্ণিং মই ৰাতিপুৱা ব্ৰেকফাষ্টত সেনেকৈ এভাকাডোৰ চেণ্ডউইচ বনাই খাইছিলোঁ। চ' এই চেণ্ডউইচটো খাবলৈ বহুত বেছি টেষ্টি হৈছিলে। আৰু ইয়াত অকণমান চীজ দি দিছোঁ, তো সেইটো কাৰণে আৰু বেছি খাবলৈ ধুনীয়া হৈছে। তো আপোনালোকেও এনেকৈ ঘৰত ট্ৰাই কৰিব পাৰে এভাকাডো টোষ্ট। চাওক, এয়া হৈছে হেল্ডি ব্ৰেকফাষ্ট, আৰু চবতকৈ ভাল হৈছে একদম টাইম ছেভিং হয়, মানে খুব কম টাইমতে এটা হেল্ডি ব্ৰেকফাষ্ট তৈয়াৰ হৈ যায়। এভাকাডো সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত উপকাৰী হয়, কাৰণ ই মগজুৰ আৰু স্নায়ুৰ বিকাশ কৰে। চ' আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে এনেকৈ বনাই খাব।